হেল্ল' অসমবাসী ভাই বন্ধুসকল খবৰ কেনেকুৱা আশা কৰিছোঁ ভালে আছে চাগে আজি আপোনালোকৰ মাজত আৰু এটা ভিডিঅ' লৈ আহিছোঁ আজি মই এই হেডফোনটো পানীত পেলাই চাম কিবা হয় নে নহয় এই হেডফোনটো ওয়াটাৰ ৰেজিস্ট্যান্ট আছিল IPX4 আজি আমি পানীত পেলাই চাম যে কিবা হয় নে নহয় যদি মোৰ চেনেলত নতুন আহিছে তেনলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু নতুন ভিডিঅ' পাবলৈ বেল আইকন দবাব আহক আৰম্ভ কৰোঁ Even when you feel low, you can still go. Even when you feel slow, you can still go. Even when there's no hope, you can still go. I never answer to no, man, I still go. Airdrop to Panit di chaisu kiba hoy ne nai chao ahok eta pelalu aru eta pelalu sak pani bitorot duita light joli ase sak apunaloke sabo pare পানী দি পেলে চাইছো এয়া চাওক নিজে নিজে আকৌ অন হৈ গৈছে অলপ মুছি পেলাই দেখাই আছো আপোনালোকক এই চাওক আপোনালোকে চাব পাৰে এয়া চাওক হেডফোনটো পানীৰ পৰা উঠাই আনিছো একো হোৱা নাই এতিয়াও চলি আছে এই হেডফোনটো বহুত ভাল আপোনালোকেও ল'ব পাৰে মই চলাই আছো এক সপ্তাহ ধৰি আপোনালোকেও চলাব পাৰে ইয়াতে ভিডিঅ'টো সামৰি মাৰিছো যদি এই ভিডিঅ'টো ভাল হৈছে তেনলে লাইক কৰিব আৰু শেয়াৰ কৰিব আৰু যদি মোৰ চেনেলত নতুন আহিছে তেনলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু নতুন ভিডিঅ' পাবলৈ বেল আইকন দবাব আশা কৰিছো আৰু এটা ভিডিঅ'ত লগ পাম ধন্যবাদ